প্ৰতিঘৰ অসমীয়াৰ আখলত এতিয়া পিঠাৰ আমোলমোল গুণ। সন্মুখত ৰঙালী বিহু আৰু ৰাইজৰ মাজত এদিন খুবেই ব্যস্ততা। আৰু মই আছোঁ গহপুৰৰ বালিজান বিলতীয়াত। সতীৰ্থই দেখাব এই মুহূৰ্তত গাঁৱৰ মহিলাসকলে পিঠা পনা বনোৱাত ব্যস্ত হৈ আছে, কিয়নো ৰঙালী বিহু বুলি ক'লে বিধে বিধে পিঠা পনা বনাই ব্যস্ততাৰ আচলতে তেওঁলোকৰ সীমা নাইকিয়া হয়। তিল পিঠা বনাইছে, তাৰ সমান্তৰালকৈ নাৰিকল ৰুকি আছে, হয়তো নাৰিকল লাড়ু বনাব। ঠিক একেদৰে বিবিধ পিঠা পনাৰ বাবে গাঁৱৰ মহিলাসকল এইকেইদিন খুবেই ব্যস্ত। আৰু যিহেতু ৰঙালী বিহু আহিছে, ৰঙালী বিহুক আদৰিব লাগিব। ঘৰে ঘৰে এইকেইদিন ঢেঁকীৰ শব্দ শুনিবলৈ পোৱা গৈছে, সকলোৰে মাজত ব্যাপক ব্যস্ততা। কি ৰুকি আছে? মই নাৰিকল ৰুকি আছোঁ। কি বনাব? নাৰিকলৰ লাডু বনাম। কিমান বনাব এবাৰ নাৰিকল লাডু? এবাৰ লাডু বনাম আৰু 2000 মান বনাব। হয়, আৰু ঢেঁকী দি আছে, পিঠাগুড়ি চালি আছে, আপোনাৰ ওচৰলৈ আহিছোঁ। এইবাৰ কেনেকুৱা বিহুৰ প্ৰস্তুতি কেনেকুৱা? খুব ভাল, য'ত আগৰবাৰৰ দৰে কৰা হৈছে। আমাৰ এতিয়া পিঠা খুনি আছোঁ, খোলা চাপৰীয়া পিঠা বনা হ'ব। আৰু কি কি বনাব? আৰু সুতুলি পিঠা বনাম, জোন পিঠা বনাম, ঘিলা পিঠা বনাম, বৰপিঠা বনাম। বিহু মৰা হ'ব নাই? হ'ব হ'ব। কি চাউলৰ পিঠাগুড়ি খুনি পিঠা বনাই? এয়া বৰা চাউল। নিশ্চয় ৰঙালী বিহুত আচলতে বৰা চাউল খুনি তিল পিঠা বনোৱাৰ আনন্দই সুকীয়া মহিলাসকলৰ। তাৰ সমান্তৰালকৈ বিবিধ তেওঁলোকে লাড়ু তৈয়াৰ কৰে, পিঠা বনাই আছে আখলত। কি পিঠা বনাই আছে? এয়া মই খোলা চাপৰীয়া পিঠা বনাইছো। হয়, এতিয়ালৈকে কিমান বনালে? এয়া 2 মান হৈছে আৰু। এইকেইদিন কেনেকুৱা ব্যস্ততা বিহু? এয়া কালিৰ পৰা লাগিছো আৰু। লাগিছো আৰু। কি কি বনাব আৰু? বনাম আৰু, এয়া আজি খোলা চাপৰীয়া বনাইছো, তাৰপৰা বৰপিঠা, তেল পিঠা, খুদুলি পিঠা, তাৰপিছত নাৰিকলৰ লাডু, চুজি লাডু। আৰু এনেদৰে আমি কথা পাতি আছোঁ মহিলাসকলৰ লগত, কাৰণ তেওঁলোক যথেষ্ট ব্যস্ত, কাৰণ তেওঁলোকৰ যথেষ্ট কাম থাকে। বিহু বুলি ক'লে পিঠা বনোৱা বনোৱাৰ উপৰিও যিসকল আলহী অতিথি আহিব বিহুত তেওঁলোকক শুশ্ৰূষা কৰিব লাগিব। আৰু আপোনাৰ ওচৰলৈ আহিছোঁ, যদি এফাকি ঢেঁকী শালতে বিহু হৈ যায় ভাল লাগিব। বহিলো তাঁতৰ পাতত সেইখনিয়ৈ গামোচা নিলিখিলে কপালত ও মোৰ চেনাই অ পেপাৰ মাতে কলিজা, ঢোলৰ মাতে কলিজা খা। ঢেঁকী দি দি ভাগৰি পৰিছোঁ চাগে? হয়, নহয় জানো? কেতিয়াৰ পৰা লাগি আছে পিঠা বনাই? এয়া আমি কালিয়া পৰাই লাগি আছোঁ। কালিয়া পৰাই লাগি আছোঁ। এবাৰ বিহু বুলি কেনেকুৱা প্ৰস্তুতি, কেনেকুৱা মনত ফূৰ্তি? একদম সুন্দৰ। নিৰ্বাচনো আহিছে? হয়, নিৰ্বাচন আৰু বিহু একেলগে পৰিছে। বিহু আগত? বিহু আগত নিৰ্বাচন। ব্যস্ততা কেনেকুৱা? দুইফালে ব্যস্ত হ'বলগীয়া হৈছে। হয় হয়, নহয় জানো? হয়। আৰু এনেদৰে এতিয়া সকলো বিলতীয়া গাঁৱৰ যিসকল মহিলা আছে বালিজান বিলতীয়াৰ, এইকেইদিন তেওঁলোক খুব ব্যস্ত হৈ পৰিছে, কাৰণ পিঠা পনা তেওঁলোকে সাজু কৰি তুলিব লাগিব বিহুলৈ বুলি, কাৰণ নিৰ্বাচনো আহি আছে, নিৰ্বাচনৰ বাবেও সাজু হ'ব লাগিব। আৰু হেঁপাহৰ ৰঙালী বিহুটোকো সকলোৱে আদৰিব লাগিব। আৰু তাৰ বাবে এতিয়া এনেদৰে প্ৰতিগৰাকী কিন্তু মহিলা এনেদৰে ব্যস্ত হৈ পৰিছে, প্ৰতিঘৰ অসমীয়াৰ আখলত এতিয়া এনেদৰে পিঠা পনাৰ প্ৰস্তুতি চলিছে।